Hello everyone, আমি গৈ আছো পৃথিৱী সর্ববৃহৎ দ্বীপটো চাবলৈ তা গ্রিনল্যান্ড আমাৰ হাতত আহি গল পাসপোর্টত ভিসা স্টাম্প সো বহুত বেছি এক্সাইটেড ভিডিওটো কন্টিনিউ কৰো সো আমি ফাইনালি গৈ আছো গ্রিনল্যান্ড গ্রিনল্যান্ড হৈছে ওয়ার্ল্ড লার্জেস্ট আইল্যান্ড আৰু ইয়ালে যাবলৈ আমাক লাগিব মেইন বস্তু হৈছে ভিসা আমি জার্মানি যোনখন ভিসা লৈ আছে সেইখন ভিসাই নহব সো তাৰ কাৰণে আমি প্ৰায় 2 মাহৰ আগতে গৈছিলোঁ ফ্লেন্সবার্গত আৰু তাৰে ডেনমার্ক এম্বেসিত গৈ আমি এপ্লিকেশন দিছিলোঁ যাতে আমি সেই ঠাইটোৰ ভিসাখন পাওঁ সো তাতে গৈ বহুত ফুৰিলোঁ ঘূৰিলোঁ আৰু তাতে সাগৰীয় মাছৰো সোৱাদ ললোঁ বহুত টেষ্টি আছিলে অলৰেডি আমাৰ চেনেলত এই ভিডিঅ'টো আছে চাব পাৰিব ডেছক্ৰিপশ্যনতে লিংকটো দি দিম আৰু প্ৰায় 2 মাহৰ অন্তত আমাৰ পাছপৰ্টত লাগিলে ডেনমাৰ্কৰ পৰা ষ্টাম্প গ্ৰীণলেণ্ড যাবলৈ সো আমি যাবলৈ এতিয়া প্ৰিপেৰেশ্যন চলাই আছোঁ আমি যদি এতিয়া চাওঁ গ্রিনল্যান্ডখন আছেনো ক'ত এতিয়া হয়তো বহুতে নাজানিব পাৰে এইটো একো ডাঙৰ কথা নহয় আমি থাকোঁ জাৰ্মানীত আৰু জাৰ্মানী এৰলাংগেন বুলি কোৱা এই চিটিখনত আৰু চিটিখনটো চিটিখনে ওপৰৰ পৰা পূৰা ধুনীয়াকৈ এপাৰ্টমেণ্টো শ্ব' হৈ আছে আৰু কাষতে আছে আমাৰ কানালটো যদি আপোনালোকে মোক ফ'ল' কৰে ইনষ্টাগ্ৰামত দেন গম পাব এভৰিডে মোৰ ষ্টৰি এটা থাকিবই কিয়নো এই কানালটো দি কাৰ্গ' শ্বিপ পেছেঞ্জাৰ শ্বিপ এভৰিডে অহা যোৱা কৰি থাকে বহুত এটা ধুনীয়া মুহূৰ্ত মই সেইকাৰণে শ্বেয়াৰ কৰি থাকোঁ আৰু যদি ফ'ল' কৰা নাই ডেছক্ৰিপশ্যনত লিংকটো আছে দেন ফ'ল' কৰিব পিছে এতিয়া আমি জাৰ্মানীৰ পৰা ওলাব হ'ল কাৰণ গ্ৰীণলেণ্ড যাব লাগিব ন সো আমি জাৰ্মানীৰ পৰা ডাইৰেক্ট ফ্লাইট ল'ম ডেনমাৰ্কলৈ আৰু ডেনমাৰ্কৰ ৰাজধানী হৈছে কপেনহেগেন কপেনহেগেনত আমি ওৱান ডে ষ্টে কৰিম কপেনহেগেনখন এক্সপ্ল'ৰ কৰিম সেইটোৰ ভিডিঅ' এটা আহিব দেন চাবলৈ কিন্তু নাপাহৰিব দেই তাৰপিছত কপেনহেগেনৰ পৰা ডাইৰেক্ট ফ্লাইট ল'ম আমাৰ মেইন ডেষ্টিনেশ্যন আৰু তাৰ কাৰণে আমি ইউনাইটেড কিংডম আয়াৰলেণ্ড এনেকৈ বহুত ঠাই ওপৰেদি যাম আনকি আইচলেণ্ড আমিতো আইচলেণ্ডতো গৈছোঁ হয়তো আপোনালোকে ভিডিঅ' চাইছে যদি চোৱা নাই চাব আইচলেণ্ডখনতো বহুত ধুনীয়া ধুনীয়া ঠাই আছে গ্লেচিয়াৰ লাগুন আছে ডায়মণ্ড বীচ আছে সেইবিলাক যদি চাবলৈ ইণ্টাৰেষ্টেড দেন চাব চেক কৰিব আৰু ফাইনেলি আমি গৈ পাম গ্রীণলেণ্ড আইচলেণ্ডখনৰ তুলনাত গ্রীণলেণ্ডখন চাওকচোন একেবাৰে প্ৰকাণ্ড এখন দেন আমি ফাইনেলি গ্রীণলেণ্ডৰ কেংগেৰেলুচাত এইটো ঠাইটোত আমি লেণ্ড কৰিম সেইটো ঠাইৰ পৰা আমাৰ মেইন কাৰ্যসূচীবিলাক আৰম্ভ হ'ব ইয়েছ আৰু এটা ইণ্টাৰেষ্টিং বস্তু চাওক গ্রীণলেণ্ডখন কাৰ লগত কানেক্টেড হৈ আছে ওচৰতে দেখিছেনে কেনেডা আছে নৰ্থ আমেৰিকা আছে গতিকে গ্রীণলেণ্ড একচুৱেলি নৰ্থ আমেৰিকাৰ লগতহে কানেক্টেড হৈ আছে গতিকে ডেনমাৰ্কে নিজৰ ঠাই বুলি কয় কিন্তু একচুৱেলি জিঅ'গ্ৰাফিকেলি কিন্তু নৰ্থ আমেৰিকাৰ লগতহে কানেক্টেড হৈ আছে গতিকে ক'বলৈ গ'লে আমি মানে নৰ্থ আমেৰিকা আহি পাইছোঁ আৰু সেইটো কাৰণে এইটো মানে ট্ৰিপটো বৰ ইউনিক হ'ব আমাৰ কাৰণে আমাৰ দুইটা কাৰণে মানে প্ৰথম আমি নৰ্থ আমেৰিকান কণ্টিনেণ্টত খোজ দিয়াৰ দৰে হ'ব ভিসা আহিল কাৰণে এতিয়াহে গ্রীণলেণ্ডৰ টিকেট চিকেট খুলি চাইছোঁ যে কি কিনিব লাগিব কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগিব আৰু কিনিবলগীয়া প্ৰিপেয়াৰ কৰিবলগীয়া বস্তু বহুত আছে ভিসাখনতো আহি গ'ল কিন্তু গ্রীণলেণ্ড যিহেতু ইউৰোপীয়ান ইউনিয়নত নাথাকে সেইকাৰণে ইয়াৰ হেল্থ ইঞ্চুৰেঞ্চ তাত কাম নকৰে সেইকাৰণে আমি আকৌ বেলেগকৈ ট্ৰেভেল এণ্ড হেল্থ ইঞ্চুৰেঞ্চো ল'বলগীয়া হৈছে আৰু যিহেতু নৰ্থ আমেৰিকাৰ লগত কানেক্ট হৈ আছে মানে ইয়াৰ সময় আৰু তাৰ সময় আৰু নিমিলে গ্রীণলেণ্ডৰ টাইম মানে জাৰ্মানীতকৈ 4 ঘণ্টা আৰু পিছত মানে গতিকে গ্রীণলেণ্ডত ৰাতিপুৱা 6:20 হ'লে জাৰ্মানীত হয় সেই দিনটোৰে 10:20 আৰু ইণ্ডিয়াত মানে 2 বাজিবলৈ হয় মানে প্ৰায় 7-8 ঘণ্টাৰ ডিফাৰেঞ্চ হ'ব গ্রীণলেণ্ডৰ ক্লাইমেট বহুত এক্সট্ৰিম হয় উইণ্টাৰত টেম্পাৰেচাৰ -25-30 যায় জাৰ্মানীতো ঠাণ্ডা হয় কিন্তু গ্রীণলেণ্ডৰ ঠাণ্ডা মানে বেলেগেই সেইকাৰণে স্পেচিয়েল উইণ্টাৰ জেকেট লাগিব তাৰ উপৰিও যিহেতু গ্রীণলেণ্ড নৰ্থ পোলৰ ইমান ওচৰত তাত মানে সূৰ্যৰ তাপত UV ৰেট মানে বহুত থাকে সেইটো কাৰণে মানে আকৌ স্পেচিয়েল ছানস্ক্ৰীণ এইবোৰ চব লাগিব থাৰ্মেলছ লাগিব ৱুলেন চক্স লাগিব মানে এসোপা বস্তু লাগিব আৰু বহুত সোপা বস্তু আমি এমাজনৰ পৰা অৰ্ডাৰ দিলোঁ কিছুমান বস্তু ঘৰত আহিলেও কিন্তু আকৌ তাৰপিছত বস্তুকেইটা ভাল নালাগিলে আকৌ ৰিটাৰ্ণো কৰিলোঁ উল্টা সেইকাৰণে আমি ভাবিলোঁ আৰু চব বাদ দি নিজে ষ্ট'ৰ এটাতে যাওঁ ডাইৰেক্টলি বস্তুবোৰ টেষ্ট কৰি তাৰপৰাই কিনিবলৈ আৰু এতিয়া আজি আমি আছোঁ ফিউথ বুলি কোৱা চিটি এখনত তাতে মানে ডেকাথলন আছে তাতে আমি শ্বপিং কৰিব আহিছোঁ 2টা বস্তু আমি অনলাইন অলৰেডি কিনিলোঁ বা আমাৰ আমি য'ত থাকোঁ তাৰ পৰাই ল'লোঁ কিন্তু মেইন বস্তু কিছুমান ডেকাথলনত মানে দেখা পালোঁ অনলাইনত চেক কৰোঁতে দেখা পালোঁ বোলো চাই পেলাই লৈ আহোঁ আৰু মইতো যে মইতো ইমান বুৰ্বক ডেকাথলন যে ইয়াতো আছে মই ভবাই নাছিলোঁ মই ভাবিছোঁ অকল গুৱাহাটীতে আছে আৰু মানে ইণ্ডিয়াতে আছে বুলি ভাবিছিলোঁ এটাতো ইণ্টাৰনেশ্যনেল ব্ৰেণ্ড হয় ন এটা মই কালি কৈ আছিলোঁ যে নাই নাই মই ইণ্ডিয়ান ব্ৰেণ্ড বুলি ভাবিছিলোঁ কিন্তু সেইটোতো ইণ্টাৰনেশ্যনেল ব্ৰেণ্ড হয় একচুৱেলি ত' আজি জাৰ্মানীৰ ডেকাথলনত আহিছোঁ আৰু আমি বহুত হেপ্পী
একদম মানে দুমাহ লাগিলে ভিজা আহিবলৈ আৰু দুমাহ মানে আমি ভাবি আছো আহিব নাহিব সেইকাৰণে একো মানে কিনাও নাই একো প্লেনে কৰা নাই প্ৰিপেয়াৰ কৰা নাই ডিকাথলন ষ্ট'ৰ য'তে নাথাকক কেলে ভিতৰৰখিনি মানে একে কিন্তু ষ্টাৰ্টিঙতে মানে আৰু বাইকিং এইবোৰ থাকিব কেম্পিং ইকুইপমেণ্ট থাকিব আৰু বাইকবোৰো কিন্তু সস্তা নহয় দেই এটা দাম আছে আৰু জাৰ্মানীত যিহেতু বাইকছবোৰ যোনবোৰ থাকে চবতে মানে গিয়াৰ ছিষ্টেম থাকে ফ্ৰণ্ট আৰু বেক গিয়াৰ কাৰণ ইয়াৰ আমাৰ গুৱাহাটীৰ দৰে প্লেইন নহয়তো কিন্তু সোমাই মানে ডিকাথলনত এনেকুৱা বাইকছবোৰকে দেখিব টেণ্ট সেইবিলাক আৰু এইবিলাক ভাজ ভাজ কৰি থোৱা টেণ্ট এইখিনি গোটেই হাইকিঙত ইউজ চলাই ইউজ হোৱা ইকুইপমেণ্টবিলাক আছে এইবিলাক কিবাকিবি আৰু এইবিলাক তেনেকৈ লগাই লৈ যে তেনেকুৱাবিলাক আৰু এইকেইটা ষ্টিকবিলাক ডিকাথলনত ছিৰিয়াছ স্পৰ্টছ ইকুইপমেণ্টো পাব যেনেকৈ বাস্কেটবলৰ বাস্কেটবলকেইটাই হওক নেটকেইটাই হওক বা ৰিক্ৰিয়েশ্যনেল ঘৰত খেলিবৰ কাৰণে যেনেকৈ ফুটবল টেবুল এইবোৰ এইবোৰ চবো পাব এইটো মোক লাগে ঘৰত য়েছ ডিকাথলনত এটা ফিছিং ছেকশ্যনো আছে য'ত বৰশী পোৱা যায় 40 euros পৰা 80 euros ভিতৰত মানে ভাবি লওক 3000 পৰা 6000-7000 ৰুপিজৰ ভিতৰত আমাৰ মেইন শ্বপিং কিন্তু এতিয়াহে আৰম্ভ হ'ব আমাৰ মেইন বস্তু এতিয়া বিচাৰি যাওঁ হয়নে এইটো ছেকশ্যন আমাৰ কাম নাই আমাৰ ছেকশ্যন ইয়াৰ পৰা ষ্টাৰ্ট ইয়াৰ পৰা বিচাৰিব লাগিব আমি এতিয়া জেকেটটো বহুত ধৰণৰ থাকে কিন্তু আমি মানে ডাউন জেকেট বিচাৰি আহিছোঁ অলপ মানে গৰমটো বেছি ভাল ইনচুলেশ্যনটো বেছি ভাল কিন্তু বেলেগো অপশ্যন আছে আৰু কিছুমান এনেকুৱা ইনাৰ গাৰ্মেণ্ট পায় বা মেৰিনো ৱুল এইবোৰ অলপ দামী হয় ডিকাথলনত শ্বপিং কৰিলে এইটো ভাল যে জেকেটৰ লগতে মানে সৰু কাগজ এখন থাকে মানে তাত লিখা থাকে যে কিমান টেম্পাৰেচাৰলৈকে মানে এই জেকেটটোৱে ছাষ্টেইন কৰিব পাৰিব তাতে এই জেকেটটো দেখিলোঁ -20 degrees পাৰে আৰু সেইকাৰণে ভাবিলোঁ ট্ৰাই কৰোঁ এইবিলাক কি হাইকিং কৰিবলৈ ভাল এইবিলাক হেৰি হয়নে ৱাটাৰপ্ৰুফ নে মানে গৰম কৰি ৰাখিব মিনিমাম টেম্পাৰেচাৰ -11 degrees পাৰে এইটো ইউজ কৰিবলৈ এইটো মানে ৱাটাৰপ্ৰুফ আচ্ছা এইবিলাকো চেম ন ভাল লাগিছে যে বজাৰ হৈ গ'ল নে প্ৰায় বস্তু পালোঁ আৰু ভালেখিনি বস্তু পালোঁ আৰু যি দুই এটা লাগে সেইকেইটা আমি তাৰ পৰা লৈ ল'ম আৰু ন আৰু এতিয়া বিল্ডিংটো কৰিবলৈ যাওঁ আৰু ভাল কিন্তু বহুত বেলেগৰ তুলনাত ইয়াৰ দামটো অলপ কম বাৰু হয়নে আমি জেকেটবোৰ ইমান দাম দাম দি কিনিছোঁ ইয়াতে কিছুমান কমতে আছে এতিয়া হ'ব তাতে বিল্ডিং কাউণ্টাৰ আছে তালৈ গৈ আছোঁ ডিকাথলনত কৰিব লগা বজাৰখিনি আমাৰ ভালেখিনি হৈ গ'ল এতিয়া আমি ঘৰলৈ যাবৰ কাৰণে বাছৰ কাৰণে ৱেইট কৰি আছোঁ আৰু ৱেইট কৰি থাকোঁতে আহিলে এখন দীঘলীয়া ধৰণৰ বাছ আৰু বাছখন ইমান দীঘল দেখি থাকোঁ ইয়াতে বোলো আপোনালোকক অকণমান দেখুৱাওঁ আৰু নেক্সট ভিডিঅ'ত আপোনালোকে ডাইৰেক্ট গ্ৰীণলেণ্ডৰ ভিডিঅ' চাবলৈ পাব তেনেহ'লে ষ্টে টিউন আৰু ভিডিঅ'টো কেনেকুৱা পাইছে জনাব কিন্তু দেই বাই বাই